ঢেকিয়াপতীয়া বাঘৰ বিচৰণ। নিউজ এইটিনৰ কলিয়াবৰৰ সাংবাদিক দিবাকৰ দাসৰ কেমেৰাত পুনৰ আবদ্ধ হৈছে চাহ বাগিচাৰ মাজত বাঘে জিৰণি লোৱাৰ কেইবাটাও দৃশ্য। বাগিচাৰ মাজত কামাখ্যা পাহাৰৰ নামনিত এতিয়াও মুক্তমনে বিচৰণ কৰি আছে ঢেকিয়াপতীয়াই। বিগত কেইবামাহ ধৰি কলিয়াবৰ চাহ বাগিচাত বিচৰণ কৰি আছে কেইবাটাও ঢেকিয়াপতীয়াই। বাঘ চাবলৈ, বাঘৰ ফটো সংগ্ৰহ কৰিবলৈ ভিন্ন ঠাইৰ প্ৰকৃতিপ্ৰেমীয়ে এতিয়া ভিৰ কৰিছে কলিয়াবৰৰ চাহ বাগিচা। বাঘটো বহুত দিনলৈকে ইয়াত দেখি পাই আছো আৰু মানে সদায় পায়ে আছো। আমি ইয়াত বাগান চৌদা কৰোঁতো যেতিয়া মানে আহোঁ এফালে বাঘটো ওলাই থাকে আৰু গৰু ছাগলী মানে বহুতে আমাৰ ইয়াত অনিষ্ট কৰিছে। গতিকে মানুহক চাই মানুহক চোঁচা নলয়, কিন্তু সি চাইড হৈ যায়। নিজে মানুহ বেছি থাকিলে কিন্তু মানুহক খেদা খেদি একো নকৰে, কিন্তু বাঘটো বহুত দূৰৰ মানুহে আহি ইয়াত ফটো তুলিছে, কেমেৰাও লৈছে, ধুনীয়াকৈ মানে সুন্দৰ দৃশ্য দেখি পোৱা যায় বাঘটোৰ কাৰণে। কিন্তু মানুহ একোলৈকে অত্যাচাৰ কৰা নাই বাঘটো এতিয়ালৈকে বৰ্তমান।